দেওবৰীয়া নৈশ আহাৰৰ প্ৰস্তুতি এয়া। আৰু আজি দেওবৰীয়া ৰাতিৰ আহাৰৰ কাৰণে অকণমান টেঙা বনাম বুলি ভাবিছোঁ। আৰু এয়া কেইপিছমান মাছ আছিলে আৰু মাছখিনি প্ৰথমতে ভাজি লৈছোঁ। আৰু মানুহে কয় ৰাতি বোলে টেঙা খাব নালাগে বা নাপায় বুলি কোনো কথা নাই, কিন্তু স্বাস্থ্যৰ কাৰণে ভাল নহয়, সেইকাৰণে ৰাতি টেঙা নাখায় মানুহে, যিহেতুকে ৰাতি মানুহৰ হজম শক্তি কমি যায়। মই কিন্তু যেতিয়া ইচ্ছা তেতিয়াহে খোৱা যায়, যিহেতুকে মোৰ টেঙাৰ আঞ্জাখনেই খুবেই প্ৰিয়, সেইকাৰণে মই ৰাতিও বনাওঁ। আৰু এয়া আজি মই থেকেৰা টেঙা বনাম মাছৰ লগত। পাঁচফোৰণ আৰু শুকান জলকীয়া দি থেকেৰা টেঙাখিনি, আলু এটা দিছিলোঁ সেইখিনি একেলগে মিহলাই দি দিছোঁ। আৰু যিহেতুকে গৰম আৰু ৰাতিৰ খানা, সেয়েহে একেবাৰে চিম্পুলকৈ বনাই থ'ম। আৰু এতিয়া মই নিমখ হালধিখিনি দি দিলোঁ। আৰু আঞ্জাখিনি খুব ধুনীয়াকৈ উতল আহিছে। এতিয়া মই এইখিনি বটন দি দিলোঁ। আৰু বহুত মানুহে হয়তো দিয়ে আৰু বহুতে নিদিয়েও। বটন দিলে টেঙাৰ আঞ্জাখন খুব ধুনীয়া হয়, যিহেতুকে থেকেৰা টেঙা আঞ্জাখন পাতল হয়, সেইকাৰণে অকণমান বটন দিলে গোটা হ'বৰ কাৰণে খুব ধুনীয়া হয় আঞ্জাখন, আৰু কালাৰটো দেখিবলৈ ধুনীয়া হয়। আৰু বটনখিনি মই আটাৰে দিলোঁ। পিঠাগুড়ি থাকিলে পিঠাগুড়ি দিয়া যায়, আজি পিঠাগুড়ি নাছিল কাৰণে আটাৰে দি দিলোঁ। আৰু এয়া টেঙাৰ আঞ্জা হৈয়ে গৈছে। আৰু অকণমান মাছৰ কণী আছিলে, আৰু কণীখিনিৰ কাৰণে কেৰাহীত আগৰে অকণমান তেল আছিল। আৰু কণীখিনিত মই এয়া পিঁয়াজ, ধনিয়া আৰু কেঁচা জলকীয়া সৰু সৰুকৈ কাটি লৈছোঁ। হালধি নিমখ দি ধুনীয়াকৈ মিহলি কৰি ল'ম। আৰু এই কেৰাহীটোতে মই কণীখিনি ভাজিব লৈছোঁ। দুইবাৰমান ইলুটি সিলুটিকৈ দিয়াত হৈয়ে যায়, কণীখিনি বেছি সময় নালাগে। আৰু মোৰ ৰেডি হ'ল মাছৰ কণী আৰু টেঙাৰ আঞ্জা। কেনেকুৱা পালে ভিডিঅ'টো চাই প্লিজ কমেণ্ট কৰি জনাব। আৰু যিবিলাকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি ল'ব। আৰু শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।